ডিৱাই চিম্ফনীলৈ মই কৃষ্ণ ভূঞাই সকলোকে স্বাগতম জনাইছোঁ। আজি কিছু ব্যতিক্ৰমী পৰিৱেশত কিছু ব্যতিক্ৰমী ধৰণেৰে আমি ডিৱাই চিম্ফনী আয়োজন কৰিছোঁ। মই কিছু কেমেৰাৰে দেখুৱাবলৈ অনুৰোধ কৰিম ডিৱাই চিম্ফনীৰ আজিৰ অতিথিসকলক। মোৰ সৈতে এটা বিশাল যুৱকৰ দল আছে, বিহুৱা তথা জনপ্ৰিয় ঢুলীয়া পংকজ বৰাৰ নেতৃত্বত তেওঁলোক আজি আমাৰ ষ্টুডিঅ'লৈ আহিছে। মই সকলোকে স্বাগতম জনাইছোঁ। সকলো খুব সুন্দৰকৈ ড্ৰেছ পোচাক পৰিধান কৰি আহিছে। মই পংকজ বৰা আপোনাকো স্বাগতম জনাইছোঁ। ধন্যবাদ। প্ৰথমে আপোনাৰ অনুভৱটো মই এবাৰ জানিব বিচাৰিম। অনুভৱ আচলতে খুব সুকীয়া, বুজাব নোৱাৰি। আচলতে এইটো এক বিৰাট এটা মজা, হয়, কিয়নো আমাৰ আচলতে দলটোৰ নাম হ'ল কিশলয়। কিশলয় এটা সংস্কৃত শব্দ যাৰ অৰ্থ হৈছে কুঁহিপাত। হয়, গতিকে আমি আচলতে লোকসংগীতক লৈ, লোকবাদ্যসমূহক লৈ নতুনকৈ কিবা এটা কৰাৰ পৰিকল্পনা কৰি আছিলে। তেওঁ আমাৰ দেৱজিৎ পাঠক, প্ৰীতি, ধৰ্মেন্দ্ৰ, বিতুপন, প্ৰাঞ্জল, আমাৰ নীতিশ, এনে কৰি গোটেইখিনি আমাৰ পুৰণা সদস্য কে পি এছ, তো আমি সকলোৱে চিন্তা কৰি তাৰমানে আমি এনেকুৱা এটা চিন্তা কৰিলোঁ যে কিছু ব্যতিক্ৰম হওক, যিটো নেকি আমাৰ নতুন প্ৰজন্মক আমি উৎসাহিত কৰিব পাৰোঁ, নতুন প্ৰজন্ম আমাৰ লোকবাদ্যসমূহৰ প্ৰতি, লোকগীতসমূহৰ প্ৰতি যাতে আকৰ্ষিত হয় আৰু তেওঁলোকক যাতে আমি প্ৰেৰণা দিব পাৰোঁ যে লোকসংগীতক লৈ বা লোকবাদ্যসমূহক লৈও এটা ব্যতিক্ৰম কিবা এটা চিন্তা কৰিব পাৰি। যিহেতু আজিকালি প্ৰায় পশ্চিমীয়া সংস্কৃতিৰ ফালে আমাৰ বেছি ঢাল খাইছে, গতিকে লোকবাদ্যসমূহক লৈ কেনেদৰে কি কৰিব পাৰি তাকে চিন্তা কৰি আচলতে আমাৰ কিশলয়টো তেনেদৰে জন্ম। গতিকে এতিয়া ভাল লাগে, সকলোৱে ফোন কৰে, সকলোৱে ভাল পায়, আৰু বিশেষকৈ নতুন প্ৰজন্মৰ যুৱকসকলে মোক হোৱাটছএপত, ফেচবুকত মেছেজ কৰে যে দাদা কিশলয়ত আমি সোমাব পাৰিম নেকি। তো সেইটো এটা আচলতে বিৰাট আমাৰ কাৰণে ভাল লাগে। মই সেইটোৰ বিষয়ে পাতিম। মই দৰ্শকসকলকো জনাওঁ, আজি আপোনালোক আমাৰ সৈতে এঘণ্টা থাকক। আজি আমি কেৱল জনগোষ্ঠীয় যিসমূহ আমাৰ থলুৱা গীত মাত আছে সেইসমূহৰ আমি চৰ্চা কৰিম। কিশলয় আছে, কিশলয় এফালৰ পৰা জনগোষ্ঠীয় গীত মাত আমাক পৰিৱেশন কৰিব। মই প্ৰথমে অনুষ্ঠান আপোনাক আৰম্ভ কৰিবলৈ অনুৰোধ জনাইছোঁ। ধন্যবাদ। আমি প্ৰথমতে এটি গুৰু বন্দনা আৰু ঢোলৰ মালিতাৰে আমাৰ আজিৰ অনুষ্ঠানটো আৰম্ভ কৰি আছে। সজ্জাত প্ৰভু কৰিলা হয়ন, এই শয়ন কৰি আপাখে পচিয়া বসিলা, এই নিশ্বাস কৰন্তে প্ৰভু চাৰি বেদ বজ ভৈলা, এই টং টং সৰস্বতী নিৰ্মল বৰ্ণৰ, এই ৰত্নে বিভূষিত কুণ্ডল কৰ্ণৰ, এই গজপতি মুকুতাৰ গজপতি হাৰ, এই সৰস্বতী মাতৃ দিলা আমাক এই বিদ্যাৰ ভাৰ, কৃষ্ণ ইয়ো এই সৰস্বতী, সৰস্বতী লোকে বোলে সৰস্বতী আমি বোলোৱাই, এই যিখিনি পাহৰো মাতৃ দিবা Thank you.
জয় হরি গোবিন্দ হে নারায়ণ রাম খব হরি রাম কৃষ্ণ খব হরি প্রথমে প্রণাম ব্রহ্ম রূপী সনাতন সর্বয়ব তারর কারণ নারায়ণ সুন্দরক পরিবেশন করেছে আর ইমান প্রাণ ঢালি বজাইছে মানে আটাইকে ধন্যবাদ জানাইছো মই আপনার পৰা জানিব বিচাৰিম কিহলয় কিমান বছর হল এটো সৃষ্টি হওয়ার আপনার যে ব্যান্ড চারি বছর ধরে দিছে এই সৃষ্টির আড়ত কি উদ্দেশ্য আছিল মই অকনমান জানিব বিচাৰিম সৃষ্টির আড়ত উদ্দেশ্য মানে সেটাই হয় যে লোকসংগীতক কিছু ব্যতিক্রম ধরনের আপনি যেসব বাদ্য ইয়াতে পরিবেশন করেছে সকল লোকবাদ্য সকল লোকবাদ্য দবা নেগেরা ডগর আছে ঢোল হয় খোল আছে আমার ঝুমুর যেটা ঢোল সেটা ঢোল আছে হয় আর আমি নতুন ইনস্ট্রুমেন্ট সংযোজন করছো এবার হয়তো করিম হয় গতি বর্তমানে আমি লোকবাদ্য সমূহ প্রাধান্য দিয়ে করছো লোকবাদ্যক প্রাধান্য দিয়ে করছে ঠিক আছে মানে ধন্যবাদ জানাইছো এবার আর কি শুনিম এবার এটি আমি গীত পরিবেশন করিম যেহেতু প্রথমবার ঢোল আর আফ্রিকান ফোক ইনস্ট্রুমেন্ট জেম্বে হয় আর দুইটা যুগলবন্দী করে একটা গীত করেছিল হয় আমার জাতি মাতির গন্ধ থাকা গীত হয় যেহেতু জাতি মাতিক ভাল পাওঁ জাতি মাতির প্রতি অদ্ভুত টান আছে হয় তো সেই গীতটা এবার পরিবেশন করছো আর যেহেতু আমি লোকবাদ্যক প্রাধান্য দিছো হয় গতি জেম্বের সলনি নেগেরা কারণ ঢোল আর নেগেরাক হয় যুগলবন্দী করে আমি গীতটা এটা পরিবেশন করি ঠিক আছে পরিবেশন যে রাইজে আমার গীতটা শুনকছুন আমি হারে হি মজুয়ে অসমিয়া আমি অসম দেখরে দেখা দরা আমি হারে হি মজুয়ে অসমিয়া কৃষ্ণ
খেতির পথারর কথিয়া বোলাই তুরিছো আজি আমি অনাই বনাই দেখে বিদেখে নগরে নগর জননীর গাঁও জয় জাতি কি জগাই কেই ধুলে আরুয়ান কতু এই নাই বিহুয়ে দিয়ে জাতির সিনাকি হাত খাগর ভাঙি পড়ি আনন্দ আর কি অপূর্ব সচাকৈ আপনার সকলের ময়ো কোথাও এবার জয়ায় আপনি গীতটি উল্লেখ করেছে আসলে আমার বৃহত্তর যা জাতি এই জাতি আমি কিয় চহকী আসলে আমার ইমান ধুনিয়া লোকবাদ্য আছে লোককৃষ্টি সংস্কৃতি আছে আপনি উল্লেখে করেছে আমার আমি সেই কারণে চহকী আসলে আর আপনার মানে বিশেষভাবে ধন্যবাদ জানাইছো কারণ আপনি যুক্ত লোকবাদ্য বা লোককৃষ্টি আছে সেইখানে উলিয়াই অনার বা নতুন প্রজন্মর মাজত জনপ্রিয় করার ক্ষেত্রে যথেষ্ট উদ্যোগ লৈছে পদক্ষেপ লৈছে আপনার শুভকামনাও জানাইছো আপনি এই যাত্রা অব্যাহত রাখক ধন্যবাদ এইখিনিতে মই ডিওয়াই 365 জড়িয়ে সমূহ অসমবাসী রাইজলে তথা ডিওয়াই 365 সমূহ পরিয়ালবর্গলে মোৰ ফালৰ পৰা ধন্যবাদ জানাইছো হয় মই আপনার শুভকামনা জানাইছো আপনার যি উদ্দেশ্য সেয়া সফল হোক নিশ্চয় আসলে আসলে আমি আশীর্বাদ বিচারিছো সমূহ রাইজৰ পৰা আশীর্বাদ বিচারিছো যাতে লোকসংগীতক লৈ লোকবাদ্য সমূহক লৈ আমি যাতে নতুন সৃষ্টি করে যাব পাৰো হয় মই দর্শক সকলকো অনুরোধ জানাইছো এওঁলোকক মৰম যাচক আশীর্বাদ দিয়ক যাতে লোকবাদ্য কৃষ্টি সংস্কৃতি তেওঁলোকে নবপ্রজন্মৰ মাজত অধিক জনপ্রিয় করে তুলিব পাৰে আসলে মোৰ কথা পাতিব ইচ্ছা যোৱা নাই এবার আৰু অলপ শুনি লব বিচাৰিছো
দুদুম বাজে দপরু আছে সদা শিব বল পতরু দুদুম বাজে দপরু আছে সদা শিব বল পতরু ডাঙরে জালতে পরি Thank you.
ধরে কি বৈনব নাচিবলৈ ধরে কি বৈনব নাচিবলৈ ধরে কি বৈনব বহুত বহুত ধন্যবাদ জানাইছো। আসলতে বহু দিনৰ মূৰত ভক্তিৰস ললো আৰু আপুনি প্ৰতিটো গীতত সকলোৰে অলপ অলপ ৰস দিবলৈ চেষ্টা কৰিছে। আপোনাক বিশেষভাৱে ধন্যবাদ জনাইছোঁ। আমি আৰু গীত শুনিম, কথা পাতিম, কিন্তু অনুষ্ঠানৰ পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে এইখিনিতে লৈছোঁ খন্তেক বিৰতি। কিছু সময় বাণিজ্যিক বিৰতিৰ পিছত পুনৰ উভতি আহিছোঁ ডিৱাৰ চিম্ফনীলৈ। পংকজ বৰা, মই আপোনাৰ ওচৰলৈ আহিব বিচাৰিছোঁ। বিৰতিৰ পূৰ্বে আপুনি এটা খুব সুন্দৰ কথা কৈছিল, অসমৰ বিভিন্ন প্ৰান্তৰ যুৱকসকলে, বহু যুৱকে আপোনালৈ মেছেজ কৰা বুলি ক'লে যে কিশলয়ত যোগদান কৰিব তেওঁলোকে বিচাৰিছে বা তেওঁলোক লোকবাদ্যৰ প্ৰতি আকৰ্ষিত বা লোক কৃষ্টি সংস্কৃতিৰ প্ৰতি আকৰ্ষিত। কি পৰিকল্পনা? প্ৰায় মেছেজ দিয়ে, এতিয়াও দি আছে বিচাৰে। আচ্ছা, সেইটো আমাৰ কাৰণে খুব ভাল খবৰ, কাৰণ আমাৰ যি প্ৰচেষ্টা, আমি সেই প্ৰচেষ্টাত অলপ হ'লেও আমি সফলতা লাভ কৰিছোঁ বুলি ভাবিছোঁ। আৰু তাৰ কাৰণে পৰিকল্পনা কৰিছোঁ মনোজ, মনোজ আহিলে, মনোজ ঠিক তেনেকৈ ফেচবুকৰ পৰাই চিনাকি, ফেচবুকত তেওঁৰ ভিডিঅ'বিলাক আপলোড কৰে, তেওঁ ভাল বজায় আৰু তেওঁ কিশলৈ আহিবলৈ আগ্ৰহ, গতিকে তেনেকৈ মনোজ আহিলে। তাৰপিছত আমাৰ অভিলাষ, আমাৰ মোৰ ষ্টুডেণ্টেই হয়, তেনেকৈ আচলতে আমি যিমান এতিয়া সকলোকেতো আমি আনিবও নোৱাৰোঁ, আমাৰ ইচ্ছা থাকিলেও আমি নোৱাৰোঁ, কিন্তু আমি পৰাপক্ষত যাৰ ধৰক অকণমান দেখিছোঁ যে তেওঁৰ খুব আগ্ৰহটো বেছি আছে, তেওঁক আমি আনিবলৈ কিশলৈ সৈতে জড়িত কৰিবলৈ চেষ্টা কৰিছোঁ। আৰু তাৰ উদাহৰণটো হ'ল আমাৰ মনোজ। ভৱিষ্যতৰ দিনতো আমি তেনেদৰে চেষ্টা কৰি যাব যাম। হয়, আমি এনেকৈ কথা পাতি থাকিম আৰু এটি গীতৰ মাজলৈ যাব বিচাৰিছোঁ। এইবাৰ আমি আগবাঢ়িব লৈছোঁ আমাৰ ঝুমুৰ আৰু উৰিষ্যাৰ সম্বলপুৰৰ যি সম্বলপুৰী ফোক, আসলে দুইটাৰ মাজত খুব সাদৃশ্য আছে। দুইটাৰ সেকশনে হোক, ৰিদমেই হোক বা ডান্স ষ্টেপেই হোক বা সুৰেই হোক বা ভাষাৰে হোক, দুইটাৰ মাজত খুব সাদৃশ্য আছে। গতিকে আমি আমাৰ ঝুমুৰ আৰু সম্বলপুৰী ফোক এটা আসলে দুইটা আমাৰ মতে আমি সজাই পৰাই লৈছোঁ। গতিকে আমি এবাৰ সেই গীতটো পৰিৱেশন কৰিম, নিশ্চয়কৈ ভাল লাগিব। ফুল পাতাব গো ফুলকে আমি কি দিব, ফুল পাতাব ফুল পাতাব গো ফুলকে আমি কি দিব, সোনা রঙে ফুলের মালা গো মালা আমি সে দিব, সোনা রঙে ফুলের মালা গো মালা আমি সে দিব, thank you.
লাল বাগানে রানী ছিল গো মহতে মই ধন্যবাদ জনাইছোঁ সকলোকে। সকলোৱে খুব সুন্দৰকৈ পৰিৱেশন কৰিছে। মই দুই এজনৰ কিছু অনুভৱ জানি ল'ব বিচাৰিম। বাঁহী খুব সুন্দৰকৈ বজাইছে, কেনেকুৱা লাগিছে? কিশলয়ৰ লগত জড়িত হৈ খুবেই আনন্দ। আমাৰ যিহেতু অনুষ্ঠান দিব সুন্দৰ হয় আৰু ৰাইজে সকলোৱে মৰম দিয়ে, হয়। আৰু তাতে পংকজদা মই একেবাৰে একেলগে আমি একেলগে বিহু কৰিছিলোঁ আচলতে, হয় হয়। আৰু গুৱাহাটীলৈ মোক প্ৰথম নিমন্ত্ৰণ জনোৱা মানুহটো পংকজদা, হয়। পংকজদাই মোক লৈ আহিলে, হয়, বিহু মাৰি থকা দিনতে, হয়। তাৰপিছৰ পৰাই পংকজদাৰ লগত জড়িত এনেকৈ, আৰু ময়ো তেওঁক এৰি দিব নোৱাৰোঁ পটককৈ, হয়। তেওঁৰ লগতে কৰি ভাল লাগে, প্ৰগ্ৰেম চগ্ৰেম কৰি ভাল লাগে, হয়। আৰু ঢোলৰ মই ঢোলো বজাওঁ আচলতে, হয়। আৰু ঢোল পংকজদাৰ পৰাই এনেকৈ থাকে সকলোৱে বজায় যিহেতু, তাৰপৰাই মই শিকিছোঁ, হয়, অলপ অলপকৈ, হয়। খুব সুন্দৰকৈ বজাইছে আপুনি বাঁহী। মই এফালৰ পৰা দুই এজনৰ মতামত জানিব বিচাৰিম। বিতুপন আছে, বিতুপনে খুব প্ৰাণঢালি বজাই আছে প্ৰতিটো বাদ্য দেখিছোঁ। বিতুপন জনপ্ৰিয় ইউটিউবাৰ, জনপ্ৰিয় ইউটিউবাৰ। বিতুপনক সকলোৱে চিনি পায়। বিতুপন কেনেকুৱা লাগিছে আজি? আমি ইমান মানে ইমান কথা ক'ব নোৱাৰোঁ, সেইকাৰণে বিতুপনক দায়িত্ব দিছোঁ, বিতুপনে যি কয় কওক আৰু। নমস্কাৰ। যিহেতু কৈছে ইউটিউব, আচলতে সৰু এটা ইউটিউব চেনেল আছে অনুপম বিতুপন। অনুপম বিতুপন ইউটিউব চেনেল তৰফৰ পৰা সমূহ দৰ্শকলৈ মই বিতুপন বৰগোহাঁয়ে প্ৰথমতেই মই শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। খুব ভাল লাগিছে বিতুপনে আচলতে ইউটিউব চেনেলটোত যেনেকৈ কথা কয় তেনেকৈ আজি কৈছে, খুব ফৰ্মেলি কৈছে বিতুপনে। খুব ভাল লাগিছে আচলতে। কৃষ্টি পথাৰত সৃষ্টি কঠীয়া বোলাবলৈ মোৰ গুৰু পংকজ ছাৰে আচলতে আমাক শিক্ষাদান কৰিছে। মই ছাৰৰ ওচৰতে ঢোল শিকি আছোঁ, কিশলয় জন্মৰ পৰাই আছোঁ। খুব ভাল লাগিছে। আৰু কিশলয় যেনেকৈ কৃষ্টি সংস্কৃতি ধৰি ৰাখি আছে, আমাৰ অনুপম বিতুপনেও ধৰি ৰাখিবলৈ চেষ্টা কৰিব। আজি সঁচাকৈ ভাল লাগিছে, ধন্যবাদ। খুব সুন্দৰকৈ বিতুপনে কথাখিনি কৈছে। আমি এনেকৈ কথা পাতিম আৰু এটি গীত শুনি ল'ব বিচাৰিছোঁ। আৰুনো কিমান দিন গাম বৰগী, আৰুনো কিমান দিন গাম বিহুগী, আৰুনো কিমান দিন গাম বৰগী। অসমতে অসমীয়া ৰাজি নাই ঠাই, বাৰে বাৰে দিছে সকীয়া, পুনৰে অসমখন বিদেশীৰ হাতলৈ, যাবলৈ বেছি দিন নাই, যাবলৈ বেছি দিন নাই। ঐ নানা জাতি উপজাতি হবে মিলি হলো আমি অসমীয়া জাতি, ঐ গোবিন্দাই নাম। ঐ নানা জাতি উপজাতি হবে মিলি হলো আমি অসমীয়া জাতি, ঐ গোবিন্দাই নাম। জাতি আৰু জানো থাকিব জীয়া, নিজৰ মাজতে মিল নাই, নিজৰ ভেটি মাটি আনে কাঢ়ি যে অসমীৰ চেতনা নাই, অসমীৰ চেতনা নাই। এই শংকৰ মাধৱ আৰু আজান ফকীৰে গঢ়া এইখন মৰমৰ অসম দেশ, শংকৰ মাধৱ আৰু আজান ফকীৰে গঢ়া এইখন মৰমৰ অসম দেশ,
এইখন ভূপেন্দাৰ দেশ, বিষ্ণুজ্যোতিৰ দেশ, শংকৰাজানৰ দেশ। গতিকে ভূপেন্দাৰ সুৰতে সুৰ মিলাই আমি গাইছো। মই ধন্যবাদ জনাইছোঁ। আচলতে আপোনাৰ প্ৰতিটো গীতেই খুব অৰ্থবহ হৈছে আৰু আপুনি এটা বাৰ্তা দিবলৈ বিচাৰিছে। দৰ্শকসকলেও চাগে ইতিমধ্যে গম পাইছে। মই আৰু কথা পাতিম গাঁৱৰ ডেকা, আপোনাৰ যি প্ৰজেক্ট আছে সেই গাঁৱৰ ডেকা সন্দৰ্ভতো মই কথা পাতিম। কিন্তু অনুষ্ঠানৰ পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে এইখিনিতে লৈছোঁ আৰু এটি বিৰতি। কিছু সময় বাণিজ্যিক বিৰতিৰ পিছত পুনৰ উভতি আহিছোঁ ডিৱাৰ চিম্ফনীলৈ। পংকজ বৰা, মই আপোনাক বিৰতিলৈ যোৱাৰ পূৰ্বে সুধিছিলোঁ গাঁৱৰ ডেকাৰ কথা, অকণমান জানিবও বিচাৰিম আৰু শুনিবও বিচাৰিম। আচলতে আমাৰ প্ৰত্যেকটো কামেই, প্ৰত্যেকটো বস্তুৱে, প্ৰত্যেকটো কম্পজিশ্যন আচলতে আমি কিবা এটা বাৰ্তা প্ৰেৰণ কৰিব বিচাৰোঁ, হয় আমাৰ কৃষ্টি সংস্কৃতিসমূহ জীয়াই ৰখাৰ ক্ষেত্ৰত, নহ'লে বা আমাৰ পৰম্পৰাসমূহ জীয়াই ৰখাৰ ক্ষেত্ৰত, আৰু নতুন প্ৰজন্মক আচলতে আমাৰ কৃষ্টিসমূহৰ প্ৰতি, কৃষ্টি সংস্কৃতিসমূহৰ প্ৰতি যিখিনি আমাৰ থলুৱা অৰিজিন, সেইখিনি আচলতে আমি ৰাইজৰ মাজলৈ উলিয়াই দিব বিচাৰোঁ। তো গাঁৱৰ ডেকা আমাৰ সেইটোৱে পৰিকল্পনা। আচলতে আমাৰ নিভাঁজ যিটো আগত আমি সৰুতে হুঁচৰি গাঁৱতে আমাৰ ঘৰৰ চোতালৰ যিটো পৰিৱেশ, সেই পৰিৱেশটো আচলতে আমি গাঁৱৰ ডেকাৰ জৰিয়তে উপস্থাপন কৰিব বিচাৰিছিলোঁ। আৰু সেই ক্ষেত্ৰত আচলতে অসমবাসী ৰাইজে সাংঘাতিক ধৰণে আমাক সহায় দিলে, সাংঘাতিক মৰম দিলে। আৰু সেইকাৰণে এইবাৰ গাঁৱৰ ডেকা দ্বিতীয় ইতিমধ্যে ৰিলিজ হৈছে, ভলিউমটো ৰিলিজ হৈছে আৰু ৰাইজে যথেষ্ট ভাল পাইছে। গতিকে গাঁৱৰ ডেকা দ্বিতীয়ত আকৌ এইবাৰ আমি, যোৱাবাৰ গাঁৱৰ ডেকাৰ প্ৰথমত আমি চোতালৰ বিহু এখন উপস্থাপন কৰিছিলোঁ আৰু এইবাৰ আমি সম্পূৰ্ণ এখন গছতলৰ বিহু উপস্থাপন কৰিব বিচাৰি চেষ্টা কৰিছোঁ। ধুলে বোলে দিন দাও, পিঠা পনা দিয় খাও, ঐ আপোনার সুতাল ককাল ঘুরাও। Oh,
ওহে লাজ করিলে নহব বিহু মারিব লাগিব ওই আমি বিহু না মারিলে কোনে বিহু মারি ওহে পাছ পড়িলে নহব বিহু উঠাব লাগিব ওই আমি বিহু নপকালে কোনে বিহু পকাব ওই আমি বিহু নপকালে কোনে বিহু পকাব মই আমাৰ কিখলৰ সদস্যসকলক চিনাকি কৰি দিবলৈ লৈছোঁ একেবাৰে মোৰ সোঁফাল আছে বৰতাল লৈ আছে আৰু দেৱজিৎ পাঠক কিখলৰ জন্মলগ্নৰ পৰা জড়িত তাৰ কাষতে আছে কান্ধত ফুল লৈ গৌতম শইকীয়া আৰু গৌতমৰ অন্য এটা পৰিচয় হ'ল শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ৰ এগৰাকী প্ৰবক্তা গৌতম এজন খুব ভাল লোকশিল্পী আচলতে লোকশিল্পী বুলিয়ে নহয় সকলো বাদ্যতেই পাৰ্গত তাৰ কাষত আছে আমাৰ অভিলাষ দত্ত বঙাইগাঁৱৰ মনোজ শিৱসাগৰ ডিমৌৰ মনোজ চৌধুৰী আৰু কাষত আছে ধৰ্মেন্দ্ৰ হাজৰিকা দশম অসম আৰক্ষী বাহিনীৰ এজন কনিষ্টবল আপোনালোকে সকলোৱে জানে ধৰ্মেন্দ্ৰক ধৰ্মেন্দ্ৰ এজন আচলতে নিপুণ বাদ্যশিল্পী আৰু মোৰ কাষতে আছে অন্য এগৰাকী কণ্ঠশিল্পী বৰনীল শৰ্মা লখিমপুৰৰ ভিলাপুৰাৰ প্ৰাঞ্জল দাস গুৱাহাটী ৰুক্মিণী গাঁৱৰ আৰু তাৰ কাষে দবাৰ সন্মুখত আছে তেওঁ এজন আচলতে অসম আৰক্ষীৰ কনিষ্টবল লগতে জনপ্ৰিয় ইউটিউবাৰ বিতুপন বৰগোহাঁই আৰু একেবাৰে শেষত আছে বাঁহীত সকলোৰে পৰিচিত সকলোৰে মৰমৰ প্ৰীতি বৰা কাৰ্বি আংলঙৰ আচলতে এয়াই আমাৰ কিশলৰ পৰিয়াল গতিকে আমি ভৱিষ্যতত নিয়তো আপোনালোকৰ মৰম চেনেহ তথা আশীৰ্বাদ আমি কামনা কৰিছোঁ ঐ প্ৰীতি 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 মিঠা চিৰা গৈ প্ৰীতি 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 মিঠা ভূতি গৈ প্ৰীতি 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 উৰে জীৱন থাকিব উৰে জীৱন থাকিব গৈ অশেষ ধন্যবাদ জনাইছোঁ আচলতে গাঁৱৰ ডেকাই সকলোকে নিশ্চয়কৈ নচুৱাই দিছে মই সকলোকে শুভকামনা জনাইছোঁ আগন্তুক বহাগত আপোনালোকে এইসমূহ লোককৃষ্টি লোক সংস্কৃতি অসমৰ বিভিন্ন প্ৰান্তলৈ বিলাই দিয়ক আপোনালোকক অসমৰ ৰাইজেও আশীৰ্বাদ কৰিব নিশ্চয়কৈ মৰম যাচিব ইয়াৰ লগে লগে এই অনুষ্ঠানৰ পৰা মই কৃষ্ণ ভূঞাই বিদায় লৈছোঁ কিন্তু নিৰ্ভীক নিৰপেক্ষ আৰু বিশ্বস্ত বাতৰিৰ বাবে আপুনি চাই থাকক DY365